বিহাইন্ডত এটা ক্রিয়েটিভিটি মাইন্ডে ধুনীয়া এটা বিশ্ব আবদ্ধ করিবৰ কাৰণে অহৰহ পূৰ্বৰ পৰা প্ৰেৰণা পাই থাকে আৰু সেই প্ৰেৰণাটো হৈছে সুন্দৰৰ প্ৰেৰণা সেই প্ৰেৰণাটো হৈছে নিজৰ মন মগজুত অনুৰণিত হৈ থকা এটা পজিটিভ এটিটিউড যাৰ ফলশ্ৰুতিত এখন সুন্দৰ ফটোৰ সৃষ্টি হয় ফটো আৰু ফটোগ্ৰাফি আৰু চিত্ৰকলা তাৰ মাজত আমি একেই যদিও দেখোঁ চিত্ৰকলাৰ মাধ্যমেদি বেলেগ ধৰণৰ প্ৰকাশ ঘটিব পাৰে আৰু ফটোগ্ৰাফিৰ মাধ্যমেৰে আমি বেলেগ এটা ভাষা বেলেগ এটা চিন্তা আমি পাব পাৰোঁ আৰু অভাৰঅল ফটোগ্ৰাফি এনেকুৱা এটা বিষয় যিটো বিষয়ে আমাক মানুহক জীয়াই থকাৰ প্ৰেৰণা দিয়ে মানুহক জানিবৰ কাৰণে ফটোগ্ৰাফি আমাক প্ৰেৰণা দিয়ে বুজিবৰ কাৰণে ফটোগ্ৰাফি আমাক প্ৰেৰণা দিয়ে অতীতলৈ আমাক নষ্টালজি কৰি তোলে অতীতলৈ অতীতৰ কথা সোঁৱৰণ কৰি গতিকে ফটোগ্ৰাফিয়ে আমাৰ জীৱনটোক খুব বেলেগ বেলেগ ধৰণেৰে প্ৰভাৱিত কৰে আৰু সেইকাৰণে ফটোৰ যিটো ভাষা সেই ভাষাৰ যিটো শক্তি সেই শক্তি মই ভাবোঁ এক অনন্য আৰু সেইকাৰণে ফটোৱে কথা কয় বুলি কয় ফটোৰ মাধ্যমেৰে বহু কথা ফটোৰ মাধ্যমেৰে এখন ভাল ফটোৱে লিপিবদ্ধ নোহোৱাকৈ বহু কথা প্ৰকাশ কৰিব পাৰে যিয়ে এখন ইভিন সমাজো চেঞ্জ কৰি দিব পাৰে এখন ফটোৱে এখন সমাজৰ বিভিন্ন বিষয় তুলি ধৰিব পাৰে গতিকে ফটোৰ শক্তি সদায় যোগে যোগে প্ৰাধান্য পাই গৈ থাকিব আৰু সেইকাৰণে আজি ৱৰ্ল্ড ফটোগ্ৰাফি ডে আজি আমাৰ ডিব্ৰুগড় ফটোগ্ৰাফাৰ ছ'চাইটি আৰু প্ৰেছ ক্লাবে যি সুন্দৰ অনুষ্ঠান আয়োজন কৰিছে মই ভাবোঁ আজি দিনজোৰা কাৰ্যসূচীত বহু ফটোৰক্ষীসকলে এই বিভিন্ন ধৰণৰ জৈৱ বৈচিত্ৰতাৰ মাজত জীৱ জন্তুৰ পৰা আৰম্ভ কৰি প্ৰাকৃতিক পৰিৱেশৰ বিভিন্ন সুন্দৰ লেন্সৰ মাজত আবদ্ধ হৈ থকা ফটোসমূহ চাই সকলোৱে 19 আগষ্টৰ দিনটো আমাৰ কাৰণে উল্লেখযোগ্য দিন এইটো দিনতে ৱৰ্ল্ড ফটোগ্ৰাফি ডে আৰু এইটো আমি ডিব্ৰুগড়ত আজি প্ৰায় 9 বছৰ উদযাপন কৰি আহিছোঁ কোভিডৰ কাৰণে আমি 3.5 বছৰ কৰিব পৰা নাছিলোঁ আৰু এইবাৰ আমি 21জন ফটোগ্ৰাফাৰ প্ৰায় 120খন ছবি ইয়াত প্ৰদৰ্শন হৈছে আৰু ইয়াৰ লগতে এখন আমি স্মৃতিগ্ৰন্থ উন্মোচন কৰিছোঁ আৰু প্ৰথমবাৰ চাগে এইবাৰ ফটোগ্ৰাফিৰ লগত এখন প্ৰথম ৱৰ্ল্ড ফটোগ্ৰাফি ডে 19 আগষ্টৰ দিনটো আমি সকলোৱে পালন কৰোঁ গোটেই বিশ্বতে পালন কৰিছে আৰু ডিব্ৰুগড়ত আমাৰ এইটো নৱম বাৰ্ষিক হয় মাজতে আমাৰ কোভিড আৰু আমাৰ এগৰাকী সতীৰ্থ ঢুকোৱাৰ বাবে বাদ পৰি গৈছিল সেই গতিকে আজিৰ দিনটো আমাৰ যথেষ্ট সংখ্যক ফটোগ্ৰাফাৰ ইয়াত যোগদান কৰিছে আমাৰ ইয়াত মুঠ 112খন ফটো এক্সিবিশ্যন হৈছে আৰু মুঠ 20গৰাকী আলোকচিত্ৰ শিল্পীয়ে মানে ইয়াত যোগদান কৰিছে